हेलो माइना बाबा हकल, आज मैं डिस्कस करिम द लिविंग वर्ल्ड और पार्ट वन मैं अलरेडी यार आगर भिडियो यार आगर क्लास मैं डिस्कस करिसिलो। तोमालोके जदि सोआ नाय तेनहले डिस्क्रिप्शन लिंक दिया आछे, तोमालोके साइ लबो परा। प्रथमते मैं एखिनि कथा कय दिउ जे पार्ट वान आमालोके की डिस्कस करिसिलो। सो पार्ट वान मैं मेनलि डिस्कस करिसिलो जे लिविंग बस्तुबोर की होय, ह्वाट इज लिविंग, जीव की, जीव और जरूर मत पार्थक्य, ह्वाट इज द डिफारेन्स विटुईन लिविंग एंड नन लिविंग, जीवर वैशिष्ट्यबर की कैरेक्टरिस्टिक्स अफ लिविंग अर्गेनिजिम्स, यूर कथा मैं अलरेडी पार्ट वान डिस्कस करिसिलो। आजिर ए भिडियोत पार्ट टूत मैं मेनलि डिस्कस करिम डाइवर्सिटी इन द लिविंग वर्ल्ड, वैचित्र जीव जगत जी वैचित्र वैचित्र कथा मैं आज डिस्कस करिम। सो प्रथम आम लोग जानवे वैचित्र माने कि वैचित्र माने इन शॉर्ट आम लोग एक बारे सिम्पल लैंग्वेज आम लोग जानवे विचार तेहले वैचित्र माने से वैरायटी प्रकार विभिन्न प्रकार इ कह वैचित्र जेतिया आम लोग इक कानेक्ट करिम जीवर इक कि कह जैव वैचित्र बुली कह तेहले पृथ्वीत आम लोग चारिफाले जिमानबर उद्भिद और प्राणी आम लोग देखने पाओ, विभिन्न प्रकार की देख आम लोग उद्भिद पाओ, प्राणी पाओ, अणुजीव पाओ, तो यूरे कि ये जैव वैचित्र बायोडाइवर्सिटी। तेनहले बायोडाइवर्सिटी माने कि बाबा, बायोडाइवर्सिटी माने बायोडाइवर्सिटी इते मैं लिखी दी आस डेफिनेशन टू तुम लोग पारे नोट कर लबा, एट कपि लाथ पेन दी तुम लोग এইবোৰ কথা নোট কৰি লোৱা তেনেহ'লে সুবিধা হ'ব। বায়'ডাইভাৰ্চিটি মানে কি তেনেহ'লে? বায়'ডাইভাৰ্চিটি মানে হ'ল ভেৰাইটি অফ লিভিং অৰ্গেনিজিমছ, ভেৰাইটি অফ লিভিং অৰ্গেনিজিমছ প্ৰেজেণ্ট অন আৰ্থ, এই পৃথিৱীত বিভিন্ন প্ৰকাৰৰ জীৱৰ যিটো সমষ্টি আছে ইয়াকে কি কোৱা হয়? বায়'ডাইভাৰ্চিটি বা জৈৱ বৈচিত্ৰ বুলি কোৱা হয়। এতিয়ালৈকে এই যিটো প্ৰকাৰটো আছে, বিভিন্ন প্ৰকাৰৰ মানে জীৱ এই পৃথিৱীত এতিয়ালৈকে ডিস্কভাৰ কৰিব পাৰিছে চাইণ্টিষ্টবিলাকে, ঠিক আছে? আৰু এই প্ৰকাৰবোৰক আমালোকে চাইণ্টিফিকেলি স্পিচিজ বা প্ৰজাতি বুলি আমালোকে ক'ব পাৰোঁ, ঠিক আছে বাবা? তেনেহ'লে চাইণ্টিফিকেলি আমালোকে এই প্ৰকাৰটোক কি ক'ব পাৰোঁ? জীৱৰ বা উদ্ভিদে হওক বা প্ৰাণী হওক বা অণুজীৱ হওক, এই প্ৰকাৰটোক আমালোকে ক'ব পাৰোঁ স্পিচিজ বা প্ৰজাতি। যেনেকুৱা বাঘৰ বিভিন্ন স্পিচিজ আছে, চৰাইৰ বিভিন্ন ধৰণৰ আমালোকে স্পিচিজ পাওঁ, বিভিন্ন প্ৰকাৰৰ স্পিচিজ পাওঁ, ঠিক আছে? তো ইয়াকে স্পিচিজ বুলি কয় চাইণ্টিফিকেলি। তেনেহ'লে এই যিটো স্পিচিজ আছে এতিয়ালৈকে মুঠ 1.7 to 1.8 million স্পিচিজ চাইণ্টিষ্ট ডিস্কভাৰ কৰিব পাৰিছে। কিমান? 1.7 to 1.8 million স্পিচিজ চাইণ্টিষ্টে কি কৰিছে এতিয়ালৈকে? ডিস্কভাৰ কৰিছে। কিন্তু ৰিয়েলিটিত বহুত এতিয়াও স্পিচিজ এতিয়ালৈকে আছে যিবোৰ এতিয়ালৈকে ডিস্কভাৰ হোৱা নাই, ঠিক আছে? মুঠ 30 মিলিয়নৰ ওপৰত কি আছে? এবাভ 30 মিলিয়ন, 30 মিলিয়নৰ ওপৰত এতিয়ালৈকে স্পিচিজ পৃথিৱীত আছে, কিন্তু সব ডিস্কভাৰ হোৱা নাই। কিমান ডিস্কভাৰ হৈছে? 1.7 to 1.8 মিলিয়ন স্পিচিজ এতিয়ালৈকে ডিস্কভাৰ কৰিব পাৰিছে চাইণ্টিষ্টে, ঠিক আছে? এইটো হৈছে ফাৰ্ষ্ট কনচেপ্ট। তো দ্বিতীয়তে এটা কথা আমালোকে জানিব লাগিব, এই যিটো প্ৰকাৰ আছে, বিভিন্ন প্ৰকাৰৰ স্পিচিজ, বিভিন্ন ধৰণৰ প্ৰাণী আৰু উদ্ভিদ যিটো আছে পৃথিৱীত, তো ইয়াৰ প্ৰত্যেকটোৰে এটাকৈ নাম থাকে, ঠিক আছে? আৰু নামটো ৰিজন ৱাইজ ভেৰি কৰে। চাপ'জ এটা দেশত বেলেগ নাম, আন এটা দেশত বেলেগ নাম। যেনেকুৱা ইয়াতে আমালোকে মাছ কম আল্টিমেটলি, আৰু যদি আমালোকে ইংলেণ্ডত যাওঁ, আমেৰিকাত যাওঁ, তেনেহ'লে মাছক কি ক'ব? ফিছ ক'ব। এইটো হৈছে লোকেল লেংগুৱেজ, কি? লোকেল নেম অৰ লোকেল লেংগুৱেজ, ইয়াক কি কোৱা হ'ব? লোকেল নেম বুলি কোৱা হয় ইয়াক। আৰু এই লোকেল নেমটো কাণ্ট্ৰি ৱাইজ ভেৰি কৰে, বেলেগ বেলেগ কাণ্ট্ৰিত বেলেগ বেলেগ আমালোকে লোকেল নেম পাব পাৰোঁ। যেনেকুৱা ইয়াতে বাঘ আমালোকে কওঁ, কিন্তু ইংলেণ্ড আৰু ইংলিছ যিবোৰ কাণ্ট্ৰি আছে তাতে কি ক'ব? লায়ন ক'ব, আৰু টাইগাৰ ক'ব, টাইগাৰ ক'ব। ইয়াতে বাঘ কওঁ আমালোকে, তাতে কি ক'ব? টাইগাৰ ক'ব। ইয়াতে যদি আমালোকে সিংহ কওঁ ইংলিছ কাণ্ট্ৰিবিলাকত কি ক'ব? লায়ন ক'ব, ঠিক আছে? তো এইবোৰ হৈছে লোকেল নেম, আৰু লোকেল নেমটো
এটা দেখৰ পৰা আন এটা দেশ লৈ যেতিয়া আমালোকে যাওঁ এইটো চেঞ্জ হৈ যায়, ঠিক আছে? সাপোজ ইয়াতে বেলেগ আছে, আন এটা কান্ট্ৰিত গেলে আমালোকে সেম প্ৰাণীৰে আমালোকে বেলেগ নাম পাওঁ, ঠিক আছে? এইটোকে লোকেল নেম বুলি কোৱা হয়। আৰু কেতিয়াবা এইটোও দেখা যায় যে উইদিন দ্য কান্ট্ৰি এটা দেশৰ ভিতৰতে বেলেগ বেলেগ ঠাইত বেলেগ বেলেগ লোকেল নেম আমালোকে পাব পাৰোঁ, ঠিক আছে? তো এইটোৱে এটা ইয়াতে এটা কথা আমালোকক ক্লিয়াৰ হ'ব লাগিব যে এই লোকেল নেমটোক লৈ এটা প্ৰব্লেম আছে। এটা প্ৰব্লেম ক্ৰিয়েট কৰে এই লোকেল নেমটোত। ক'ত প্ৰব্লেম ক্ৰিয়েট হ'ব? কমিউনিকেশ্যনত। যেতিয়া এটা ঠাইৰ মানুহে আন এটা ঠাইৰ মানুহৰ লগত কমিউনিকেট কৰিব বা এটা দেশৰ মানুহে আন এটা দেশৰ মানুহৰ লগত কমিউনিকেট কৰিব বিচাৰিব, ঠিক আছে, তেতিয়া এই লোকেল নেমটো যদি কওঁ আমালোকে ব্যৱহাৰ কৰোঁ তেনেহ'লে আন এটা কাণ্ট্ৰিৰ মানুহে বুজি নাপাব, ঠিক আছে? তেনেহ'লে ইয়াৰ চলিউশ্যনটো কি? ইয়াক আমালোকে কেনেকৈ সমাধান কৰিব পাৰোঁ? সমাধান কৰাৰ এটাই উপায় আছে, এইটো হৈছে চাইণ্টিফিক নেম, ঠিক আছে? লোকেল নেমটোক আমালোকে যদি চাইণ্টিফিক নেম দি ৰিপ্লেচ কৰোঁ তেনেহ'লে আমালোকে ইয়াৰ চলিউশ্যনটো পাম, ঠিক? তেনেহ'লে সহজে আমালোকে কমিউনিকেট কৰিব পাৰোঁ, ঠিক আছে? অসমীয়াত বৈজ্ঞানিক নাম, বৈজ্ঞানিক নাম কেনেকৈ দিয়া হয়, ঠিক আছে? হাউ উই কেন ইউজ চাইণ্টিফিক নেম, হাউ উই কেন গিভ চাইণ্টিফিক নেম। বৈজ্ঞানিক নাম আমালোকে যিকোনো এটা প্ৰাণীক বা যিকোনো এটা উদ্ভিদক আমালোকে কেনেকৈ বৈজ্ঞানিক নাম দিম। সো ইয়াৰ কাৰণে দুটা সংস্থা আছে, মেইন দুটা সংস্থা। এটা হৈছে ICBN, ইয়াৰ ফুল ফৰ্ম হৈছে ইণ্টাৰনেশ্যনেল কোড ফৰ বটানিকেল নমেনক্লেচাৰ, ইণ্টাৰনেশ্যনেল কোড ফৰ বটানিকেল নমেনক্লেচাৰ। আৰু এটা হৈছে ICZN, ইয়াৰ ফুল ফৰ্ম হৈছে ইণ্টাৰনেশ্যনেল কোড ফৰ জুলজিকেল নমেনক্লেচাৰ। কথাটা বুজি পাইছা বাবা? তেনেহ'লে চাইণ্টিফিক নেম আমালোকে কেনেকৈ দিব পাৰোঁ যিকোনো এটা উদ্ভিদ বা প্ৰাণীক, যিকোনো এটা জীৱক? এইটো দিয়াৰ কাৰণে দুটা ইণ্টাৰনেশ্যনেল সংস্থা আছে। এটা কোৱা হয় ইণ্টাৰনেশ্যনেল কোড ফৰ বটানিকেল নমেনক্লেচাৰ, আৰু এটা হৈছে ইণ্টাৰনেশ্যনেল কোড ICZN, ইণ্টাৰনেশ্যনেল কোড ফৰ জুলজিকেল নমেনক্লেচাৰ। এই দুটা সংস্থাই কিছুমান প্ৰিন্সিপলছ, ঠিক আছে, কিছুমান নীতি ছেট কৰিছে, আৰু এই নীতিৰ ওপৰত ভিত্তি কৰি আমালোকে যিকোনো এটা প্ৰাণী বা উদ্ভিদক আমালোকে চাইণ্টিফিক নেম দিব পাৰোঁ। ক্লিয়াৰ বস্তুটো বা বুজি পাইছা? তেনেহ'লে এই দুটা সংস্থাৰ কাম কি? কিছুমান প্ৰিন্সিপলছ, কিছুমান নীতি নিয়ম ছেট কৰি দিয়া, আৰু এই নীতি নিয়ম হিচাপত, এই প্ৰিন্সিপলছৰ একৰ্ডিংলি আমালোকে যিকোনো এটা প্ৰাণী বা উদ্ভিদক আমালোকে কি দিব পাৰোঁ? চাইণ্টিফিক নেম দিব পাৰোঁ। তো এনেকৈ চাইণ্টিফিক নেম দিয়ে। চ' ফাৰ্ষ্ট যিটো কৰিবলগীয়া কথা আছে এই প্ৰিন্সিপলছৰ একৰ্ডিংলি, ঠিক আছে, এই প্ৰিন্সিপলছ বা এই নীতি নিয়মৰ একৰ্ডিংলি ফাৰ্ষ্ট আমালোকক কৰিব লাগিব কেৰেক্টাৰাইজেশ্যন। কি কৰিব লাগিব? কেৰেক্টাৰাইজেশ্যন। কোনো এটা জীৱক চাইণ্টিফিক নেম দিয়াৰ আগত প্ৰথমতে ইয়াক কেৰেক্টাৰাইজেশ্যন কৰিব লাগিব। কেৰেক্টাৰাইজেশ্যন মানে সেই পাৰ্টিকুলাৰ জীৱটোৰ কি কি কেৰেক্টাৰ্ছ আছে এইবোৰ আমালোকে প্ৰথমে ডিছকাছ কৰিম। যেনেকুৱা এটা মানুহ আছে, মানুহৰ দুটা ভৰি আছে, দুটা হাত আছে, দুটা চকু আছে, চুলি আছে, গাত নোম আছে, তো এইবোৰ কি? এইবোৰ কেৰেক্টাৰ। যেনেকুৱা এটা ছাগলী, এটা ছাগলীৰ কি? দুটা কাণ আছে, দুটা চকু আছে, ঠিক আছে, গাত নোম আছে। তো এইবোৰ কি? এইবোৰ হৈছে কেৰেক্টাৰাইজেশ্যন কৰা। প্ৰথমতে জীৱটোক কি কৰি ল'ব লাগিব? প্ৰথমতে কেৰেক্টাৰাইজেশ্যন কৰিব লাগিব। কেৰেক্টাৰাইজেশ্যন কৰি লোৱাৰ পিছত নেক্সট যিটো ষ্টেপ আছে এইটো হৈছে আইডেণ্টিফিকেশ্যন। নেক্সট ষ্টেপছটো কি? আইডেণ্টিফিকেশ্যন, চিনাক্তকৰণ। কেৰেক্টাৰাইজেশ্যন কৰাৰ পিছত আমালোকে কি কৰিম? চিনাক্তকৰণ কৰিম যে জীৱটো কি একচুৱেলি, ঠিক আছে? আল্টিমেটলি কেৰেক্টাৰাইজেশ্যনত আমালোকে যিমানবোৰ কেৰেক্টাৰ্ছ ষ্টাডি কৰিম, অধ্যয়ন কৰিম, এই কেৰেক্টাৰিষ্টিক্সৰ অধ্যয়নৰ ভিত্তিত আমালোকে জীৱটোক আইডেণ্টিফাই কৰিম যে জীৱটো কি, গৰু, ছাগলী নে মহ, ঠিক আছে, সেইটো কৰিব লাগিব। তাৰপিছত আইডেণ্টিফাই কৰাৰ পিছত, যেতিয়া আইডেণ্টিফাই হৈ যাব, তাৰপিছত নেক্সট যিটো ষ্টেপছ আছে এইটো হৈছে আমালোকৰ ক্লাছিফিকেশ্যন। নেক্সট ষ্টেপছটো কি? ক্লাছিফিকেশ্যন, শ্ৰেণী বিভাজন, ক্লাছিফিকেশ্যন কৰিম।
ইয়াৰ বিষয়ে তোমালোকে বুজি পাব অলপ পিছত ক্লাছিফিকেশ্যন কৰিম ঠিক আছে ক্লাছিফিকেশ্যন কৰাৰ পিছত নেক্সট ষ্টেপছত কি কৰিম তেনেহ'লে নেক্সট ষ্টেপছত কৰিম আমালোকে নমেনক্লেচাৰ নাম দিয়া নামাকৰণ কৰা নমেনক্লেচাৰ মিনছ নামাকৰণ ঠিক আছে তেনেহ'লে ইয়াতে কি কৰিব লাগিব প্ৰথমতে আই চি জেড এন আৰু আই চি বি এনৰ অনুযায়ী আই চি জেড এন আৰু আই চি বি এনে দিয়া যিবোৰ প্ৰিন্সিপালছ আছে নীতি নিয়ম সেইবোৰৰ অনুযায়ী প্ৰথমতে কেৰেক্টাৰাইজেশ্যন কৰি ল'ব লাগিব ঠিক আছে নামকৰণ কৰাৰ আগত তাৰপিছত আইডেণ্টিফাই কৰিব লাগিব কেৰেক্টাৰাইজেশ্যন কৰাৰ পিছত অভিয়াছলি আমালোকে জীৱটোক আইডেণ্টিফাই কৰিব পাৰিম আইডেণ্টিফাই কৰাৰ পিছত তাৰপিছত ক্লাছিফিকেশ্যন কৰিব লাগিব ঠিক আছে ক্লাছিফিকেশ্যন কৰাৰ পিছত লাষ্টত আমালোকে কি দিব পাৰিম নাম দিব পাৰিম চাইণ্টিফিক নেম দিব পাৰিম ইয়াক কি কোৱা হয় নাম দিয়া প্ৰক্ৰিয়াটোক কি কোৱা হ'ব আমালোকে কি ক'ব পাৰিম নমেনক্লেচাৰ বুলি ক'ব পাৰোঁ আমালোকে ঠিক আছে দ্য প্ৰচেছ অফ নেমিং এন অৰ্গেনিজিমছ ইজ কল্ড নমেনক্লেচাৰ যিকোনো এটা জীৱক নামাকৰণ কৰা পদ্ধতিক আমালোকে নমেনক্লেচাৰ বুলি আমালোকে ক'ব পাৰোঁ ঠিক আছে ক্লিয়াৰ বা বুজি পাইছা তো এইটো হৈছে এটা সৰু কনচেপ্ট যে কেনেকৈ চাইণ্টিফিক নেম আমালোকে দিব পাৰোঁ চোৱা এতিয়া নমেনক্লেচাৰৰ বহুত ছিষ্টেমছ আছে বহুত চাইণ্টিষ্টে বহু ধৰণৰ ছিষ্টেমছ এতিয়ালৈকে দিছে কিন্তু মেইন যিটো পপুলাৰ ছিষ্টেম এইটো হৈছে বাইনমিয়েল নমেনক্লেচাৰ পপুলাৰ ছিষ্টেমটো কি বাইনমিয়েল নমেনক্লেচাৰ পপুলাৰ ছিষ্টেমটো হৈছে বাইনমিয়েল নমেনক্লেচাৰ বাইনমিয়েল নমেনক্লেচাৰ বাই মিনছ দুটা নমিয়েলছ মিনছ নাম দুটা নাম থকা নমেনক্লেচাৰক কি কোৱা হ'ব বাইনমিয়েল নমেনক্লেচাৰ আৰু এই ছিষ্টেমটো যিটো আছে বাইনমিয়েল নমেনক্লেচাৰ ছিষ্টেম এই ছিষ্টেমটো এজন চাইণ্টিষ্টে প্ৰপ'জ কৰিছিলে এজন চাইণ্টিষ্টে দিছে এই ছিষ্টেমটো চাইণ্টিষ্টজনৰ নাম হৈছে কেৰোলাছ লিনিয়াছ কি নাম চাইণ্টিষ্টজনৰ কেৰোলাছ লিনিয়াছ চাইণ্টিষ্টজনৰ নাম কেৰোলাছ লিনিয়াছে এই বাইনমিয়েল নমেনক্লেচাৰ ছিষ্টেমটো প্ৰথমতে পোনপ্ৰথমৰ বাবে আগবঢ়াইছিলে ঠিক আছে দিছিলে তো এই বাইনমিয়েল নমেনক্লেচাৰ ছিষ্টেমটো একচুৱেলি কি চ' বাইনমিয়েল নমেনক্লেচাৰ ছিষ্টেমত দুটা নেম থাকে এটা নেমক কোৱা হয় জেনেৰিক নেম আৰু এটা নেমক কোৱা হয় স্পেচিফিক এপিথেট বুজা নাই কেনেকৈ বুজি পাবা চাপ'জ এটা আমালোকে এটা টাইগাৰক এটা চাইণ্টিফিক নেম যদি দিওঁ আমালোকে টাইগাৰ বা বাঘ ঠিক আছে এটা টাইগাৰক চাইণ্টিফিক নেম দিয়াৰ আগত এই টাইগাৰটোৰ প্ৰথমতে কেৰেক্টাৰাইজেশ্যন কৰিব লাগিব কি কি কেৰেক্টাৰ্ছ কি কি বৈশিষ্ট্য আছে টাইগাৰৰ ঠিক আছে কেনেকুৱা দেখাত গাৰ নোম আছেনে নাই তাৰপিছত চকু কেইটা এইবোৰ যিবোৰ বেচিক্স এইবোৰ কথা প্ৰথমতে আমালোকে ডিছকাছ কৰিব লাগিব অবজাৰ্ভ কৰিব লাগিব তাৰপিছত কেৰেক্টাৰাইজেশ্যন কৰাৰ পিছত কি কৰিব লাগিব নেক্সট হৈছে আইডেণ্টিফাই কৰা যে এইটো টাইগাৰ হয় তাৰপিছত তাক ক্লাছিফিকেশ্যন কৰা এইটো এনিমেলছ নে প্লেণ্টছ ঠিক আছে তো এই ক্লাছিফিকেশ্যনটো কৰি ল'ব লাগিব ক্লাছিফিকেশ্যন কৰাৰ পিছত লাষ্টত এটা নেমিং দিয়া বা নমেনক্লেচাৰ কৰা টাইগাৰৰ যিটো চাইণ্টিফিক নেম আছে ইয়াক কি কোৱা হয় পেন্থেৰা টাইগ্ৰিছ হৈছে টাইগাৰৰ চাইণ্টিফিক নেম বাইনমিয়েল নমেনক্লেচাৰ ছিষ্টেমৰ অনুযায়ী ইয়াতে দুটা নেম আছে চোৱা এইটো এটা নেম ঠিক আছে এই নেমটোক কোৱা হয় জেনেৰিক নেম পেন্থেৰা যিটো আছে পেন্থেৰাটো হৈছে জেনেৰিক নেম আৰু এইটো কি এইটো হৈছে স্পেচিফিক এপিথেট অৰ স্পিচিছ নেম স্পিচিছ নেম বা স্পেচিফিক এপিথেট ঠিক আছে পেন্থেৰাটো কি জেনেৰিক নেম আৰু টাইগ্ৰিছটো কি স্পিচিছ নেম অৰ স্পেচিফিক এপিথেট ঠিক আছে তো এইটো দুটা নেম এইটো হৈছে বাইনমিয়েল ছিষ্টেম নমেনক্লেচাৰৰ বেচিকটো দুটা নেম থাকিব লাগিব এটা জেনেৰিক নেম আৰু এটা স্পেচিফিক নেম অৰ স্পেচিফিক এপিথেট চোৱা এইটো কেনেকুৱা হ'ব লাগিব বাইনমিয়েল ছিষ্টেম নমেনক্লেচাৰ নামটো কেনেকুৱা হ'ব লাগিব ফাৰ্ষ্ট যিটো জেনেৰিক নেম আছে জেনেৰিক নেমৰ ফাৰ্ষ্ট লেটাৰটো অলৱেজ কেপিটেল হ'ব লাগিব চোৱা এইটো অলৱেজ কি আছে কেপিটেল লেটাৰত আছে ঠিক আছে ফাৰ্ষ্ট লেটাৰটো কি আছে কেপিটেল লেটাৰত আছে আৰু স্পেচিফিক এপিথেটৰ ফাৰ্ষ্ট লেটাৰটো অলৱেজ স্মল লেটাৰত হ'ব স্মল লেটাৰ ক্লিয়াৰ বস্তুটো এইটো
দুই নম্বর প্রিন্সিপাল। আর অলওয়েজ সাইন্টিফিক নেমবর ল্যাটিন অরিজিন হয়, ল্যাটিন শব্দর পর আহে, সাইন্টিফিক নেমর অরিজিন কি হয় ল্যাটিন, ল্যাটিন অরিজিন, ল্যাটিন ওয়ার্ডর পর উৎপত্তি হয় সাইন্টিফিক নেম। ঠিক আছে, এই একটা প্রিন্সিপালস হয় সাইন্টিফিক নেম দিয়ার। তারপর অলওয়েজ যেতিয়া আমালোকে সাইন্টিফিক নেম লিখিম, ঠিক আছে, তেতিয়া তলত আন্ডারলাইন করিব লাগিব। ঠিক আছে, তলত কি করিম আমালোকে আন্ডারলাইন করিম সেপারেটলি, জেনেরিক নেমর তলত সেপারেটলি আমালোকে আন্ডারলাইন করিম। তারপর টাইগ্রিস যেটা আছে স্পেসিফিক নেম তার তলত কি কি করিব লাগিব আন্ডারলাইন করিব লাগিব, জেনেরিক নেম আর টাইগ্রিস যেটা আছে তার তলত আমালোকে আন্ডারলাইন করিম, সেপারেটলি আন্ডারলাইন করিম। ইয়াকে এইটো একটা প্রসেস হয় সাইন্টিফিক নেম দিয়ার। তারপর নেক্সট যেটা আছে এইটো হচ্ছে যদি আমালোকে ইয়াক প্রিন্ট করো, ঠিক আছে, কম্পিউটার যেতে প্রিন্ট করো টাইপিং করি, তেতিয়া অলওয়েজ ইটালিকত হব লাগিব সাইন্টিফিক নেম, কত হব লাগিব ইটালিক লেটার। ঠিক আছে, তো এইটো হচ্ছে সাইন্টিফিক নেম লিখার একটা পদ্ধতি, বাইনোমিয়াল সিস্টেম অফ নোমেনক্লেচার। সো এতিয়া নেক্সট কনসেপ্টর কথা আমালোকে ডিসকাস করিম। নেক্সটত আছে ক্লাসিফিকেশন করা, শ্রেণী বিভাজন, শ্রেণী বিভাজন বা ক্লাসিফিকেশন আমালোকে কেনেকৈ করিব পারিম। যিকোনো একটা জীব, উদ্ভিদে হোক বা প্রাণী হোক, সেই জীবটক আইডেন্টিফাই করিবলৈ হলে বা প্রপারলি নামাকরণ করিবলৈ হলে প্রথমতে সেই জীবটক কি করে লব লাগিব, ক্লাসিফিকেশন করিব লাগিব। এই ক্লাসিফিকেশনটো কেনেকৈ করিম, ক্লাসিফিকেশনটো করিম অবজারভেবল ক্যারেক্টারিস্টিক্সবোর দেখি। অবজারভেবল ক্যারেক্টারিস্টিক্স মানে কি, জীবর বৈশিষ্ট্য আমালোকে পর্যবেক্ষণ করিব পারো, সেইবোৰক কি কোৱা হয় অবজারভেবল ক্যারেক্টারিস্টিক্স। তার মানে জীবর বৈশিষ্ট্য আমালোকে ইজিলি দেখা পাও, চকুরে দেখিবলৈ পাও, সেইবোৰক অবজারভেবল ক্যারেক্টারিস্টিক্স বুলি আমালোকে কব পারো। সেই অবজারভেবল ক্যারেক্টারিস্টিক্সবোৰ চাই তারপর এটা জীবক ক্যাটাগরাইজ করা হয়, এটা লেভেলসত রখা হয়। মই একটা সিম্পল উদাহরণ দিম, যেতিয়া আমালোকে এটা কুকুরর কথা ভাবিম, তেতিয়া আমালোকর মাইন্ডত কি আহিব, কুকুরর একটা ইমেজ আহিব। কি ইমেজ আহিব, কুকুর দেখাত এনেকুয়া, ঠিক আছে, কুকুরর গাত নোম আছে, কালারটো এনেকুয়া, দুটা চকু আছে, কান আছে দুটা, এইবর কি, এইবর ক্যারেক্টারিস্টিক্সবর বা এইবর বৈশিষ্ট্যর কথা আমালোকর অলরেডি কি মাইন্ডত আহি যাব যেতিয়া আমালোকে এটা কুকুরর কথা ভাবিম। ঠিক আছে, তো এই বৈশিষ্ট্যবোরকে কি কোৱা হয় অবজারভেবল ক্যারেক্টারিস্টিক্স। তো এই ক্যারেক্টারিস্টিক্স যেতিয়াই আহিব আমার মূরত মাইন্ডত, তেতিয়া সেই পার্টিকুলার অর্গানিজিমস্টক, যেনেকুয়া কুকুরিয়াত কুকুরের কথা কোৱা হয়েছে, সেই পার্টিকুলার অর্গানিজিমস্টক আমালোকে ক্লাসিফিকেশন করিব পারিম, ডিফারেন্ট লেভেলসত আমালোকে ভাগ করিব পারিম। এজ ফর এক্সাম্পল, যেতিয়া সাপোজ ইয়াতে ডগ লিখলো, কুকুর, তো এই ডগসর কি কি ক্যারেক্টারিস্টিক্স, কি কি বৈশিষ্ট্য আছে, সেই বৈশিষ্ট্যবোৰ চাই আমালোকে কব পাৰিম যে ডগস হৈছে এটা ম্যামেলস, যেহেতু গাত নোম আছে, জীবৰ জীবৰ গাত নোম থাকে, সেইবোৰ জীবক কি কোৱা হয় ম্যামেলস বুলি কোৱা হয় বা স্তন্যপায়ী প্ৰাণী। তেনেহলে ডগ কি, এটা ম্যামেলস হয়। তাৰপিছত ম্যামেলস কি, উদ্ভিদ নে প্ৰাণী, অবভিয়াসলি ম্যামেলস কি প্ৰাণী, এনিমেলস। তো এই প্রত্যেকটকে লেভেলস বলে কোয়া হয়, ঠিক আছে, এই প্রত্যেকটকে কি কোয়া হয় লেভেলস বলে কোয়া হয়। ডগ এটা লেভেলস, ম্যামেলস এটা লেভেল, অ্যানিমেলস এটা লেভেল, ঠিক আছে। এই প্রত্যেকট লেভেলতে এটা ক্যাটেগরি থাকে, ঠিক আছে, এটা ক্যাটেগরি থাকে, এটা নাম থাকে নির্দিষ্ট। সেই ক্যাটেগরিটক আমালোকে সাইন্টিফিকলি কি কম, ট্যাক্সা বলে কম, ঠিক আছে। সিঙ্গুলার আমালোকে ট্যাক্সন কব পারো আর প্লুরাল ফর্মত আমালোকে ট্যাক্সা কব পারো। তেনেহলে সেই ক্যাটেগরিটক কি কোয়া হয় ট্যাক্সা। এই প্রত্যেকট লেভেলর ক্যাটেগরিত আমালোকে সাইন্টিফিকলি কি কব পারো ট্যাক্সা বলে কব পারো, আর সিঙ্গুলার ফর্মত কি কোয়া হয় ট্যাক্সন। ক্লিয়ার বস্তুটা বা বুঝি পাইছা, এইটো একেবারে সহজ কনসেপ্ট যে এই প্রত্যেকট লেভেলবোৰক সাইন্টিফিকলি আমালোকে ট্যাক্সা বলে কব পারো, ঠিক আছে। এনেকৈ আমালোকে ক্লাসিফিকেশন করব পারো। ক্লাসিফিকেশন করার যেটা পদ্ধতি আছে সেইটুকে কোৱা হয় আলটিমেটলি ট্যাক্সনমি, যেহেতু ট্যাক্সাবোৰ অধ্যয়ন করা হয়ে আছে ইয়াতে, ঠিক আছে, ট্যাক্সাবোৰ নামাকরণ করা হয়ে আছে, কোনটো ট্যাক্সা কি কেনেকৈ আহিল এইটো ট্যাক্সা, ঠিক আছে, যেনেকুৱা ম্যামেলস, ম্যামেলস এটা ট্যাক্সা, ঠিক আছে, ম্যামেলটো কৰ পৰা আহিলে, ম্যামেলর কি কি অবজারভেবল ক্যারেক্টারিস্টিক্স আছে, সেইবোৰ চাই আমালোকে ম্যামেলসক ম্যামেলস কব পারো, স্তনবায়ী প্রাণী স্তনবায়ী প্রাণী কব পারো, ঠিক আছে, সেই অবজারভেবল ক্যারেক্টারিস্টিক্স উপর ভিত্তি করে।
নেক্সট যিটো আছে এইটো আল্টিমেটলি কি কোৱা হয় টেক্সনমি প্ৰচেছ দ্য প্ৰচেছ অফ ক্লাছিফিকেশ্যন দ্য প্ৰচেছ অফ ক্লাছিফিকেশ্যন ইজ কল্ড হোৱাট ইজ কল্ড টেক্সনমি ঠিক আছে শ্ৰেণী বিভাজন কৰাৰ যিটো প্ৰচেছ আছে পদ্ধতি আছে ইয়াকে কি কোৱা হয় টেক্সনমি বুলি আমালোকে ক'ব পাৰোঁ ক্লিয়াৰ বস্তুৰে বাবা বুজি পাইছে একেবাৰে সহজ কনচেপ্ট এইটো এতিয়া লাষ্ট এটা সৰু এটা টপিক আছে মডাৰ্ণ টেক্সনমিক ষ্টাডিজ ঠিক আছে আধুনিক টেক্সনমিক অধ্যয়ন যেতিয়া আমালোকে কৰোঁ তেতিয়া কিছুমান বৈশিষ্ট্য কিছুমান কেৰেক্টাৰিষ্টিক্স আমালোকক অধ্যয়ন কৰি ল'ব লাগিব চাব লাগিব সেই কেৰেক্টাৰিষ্টিক্সবোৰ অধ্যয়ন কৰাৰ পিছত এটা জীৱক আমালোকে সেই পাৰ্টিকুলাৰ জীৱটোৰ ক'ৰ পৰা আহিছে ক'ৰ পৰা উৎপত্তি হ'ল কেনেকৈ সেই পাৰ্টিকুলাৰ জীৱটোক ক্লাছিফিকেশ্যন কৰিব পাৰিম তো এইবোৰ কথা আমালোকে জানিব পাৰিম তো কিহেৰে জানিব পাৰিম মডাৰ্ণ টেক্সনমিক ষ্টাডিজৰ দ্বাৰা তো মডাৰ্ণ টেক্সনমিক ষ্টাডিজ মানে কি মডাৰ্ণ টেক্সনমিক ষ্টাডিজ বা ইয়াতে কি কি অধ্যয়ন কৰা হয় মডাৰ্ণ টেক্সনমিক ষ্টাডিজ ইয়াত ফাৰ্ষ্ট যিটো কথা যিটো কনচিডাৰেশ্যনত লোৱা হয় যিটো কথা অধ্যয়ন কৰা হয় এইটো হৈছে ইণ্টাৰনেল এণ্ড এক্সটাৰ্নেল কেৰেক্টাৰ্ছ ইণ্টাৰনেল আৰু কি এক্সটাৰ্নেল কেৰেক্টাৰ্ছ তো মডাৰ্ণ টেক্সনমিক ষ্টাডিজত যিকোনো এটা জীৱক শ্ৰেণী বিভাজন কৰাৰ আগত ক্লাছিফিকেশ্যন কৰাৰ আগত ফাৰ্ষ্ট সেই পাৰ্টিকুলাৰ জীৱটোৰ ইণ্টাৰনেল আৰু এক্সটাৰ্নেল কেৰেক্টাৰিষ্টিক্সবোৰ আমালোকক জানিব লাগিব ঠিক আছে ইণ্টাৰনেল কেৰেক্টাৰিষ্টিক্স মানে কি চেলৰ কেৰেক্টাৰ্ছ টিচুৰ কেৰেক্টাৰ্ছ অৰ্গেনৰ কেৰেক্টাৰ্ছ ঠিক আছে অৰ্গেনটো কেনেকুৱা চেলছবোৰ কেনেকুৱা ঠিক আছে টিচুজ আছেনে নাই বা কোন লেভেলৰ অৰ্গেনাইজেশ্যন আছে তো এইবোৰ ইণ্টাৰনেল কেৰেক্টাৰিষ্টিক্স এক্সটাৰ্নেল কেৰেক্টাৰিষ্টিক্স মানে মৰ্ফলজি বুলিও ক'ব পাৰোঁ আমালোকে ইয়াক কি ক'ব পাৰোঁ মৰ্ফলজি মিনচ হোৱাট এক্সটাৰ্নেল কেৰেক্টাৰ্ছ তো এক্সটাৰ্নেল কেৰেক্টাৰিষ্টিক্সবোৰ কি যিবোৰ কেৰেক্টাৰিষ্টিক্স আমালোকে ইজিলি অবজাৰ্ভ কৰিব পাৰোঁ সেইবোৰক এক্সটাৰ্নেল কেৰেক্টাৰিষ্টিক্স তো ফাৰ্ষ্ট এইবোৰ কথা আমালোকক অধ্যয়ন কৰিব লাগিব এটা জীৱক ক্লাছিফিকেশ্যন কৰাৰ আগত দুই নম্বৰ যিটো কথা আছে সেইটো হৈছে ষ্ট্ৰাকচাৰ অফ চেলছ কোষৰ গঠন এইটো দুই নম্বৰ কেৰেক্টাৰিষ্টিক কোষৰ গঠন এটা জীৱক ক্লাছিফিকেশ্যন কৰাৰ আগত প্ৰথমতে জীৱটোৰ কোষবোৰক চাব লাগিব কোষটো কেনেকুৱা প্ৰ'কেৰিয়'টিক হয় নে ইউকেৰিয়'টিক হয় ইউনিচেলুলাৰ হয় নে মাল্টিচেলুলাৰ হয় সেইবোৰকে ষ্ট্ৰাকচাৰ অফ চেলছ বুলি কোৱা হয় ঠিক আছে তো চেলছৰ গঠন বুলি গঠনবোৰ চাই আমালোকে ক'ব পাৰিম সেই পাৰ্টিকুলাৰ চেলটো এনিমেল চেল হয় নে প্লেণ্ট চেল হয় চেলটো প্ৰ'কেৰিয়'টিক হয় নে ইউকেৰিয়'টিক হয় তো এইবোৰ কথা ডিছকাছ কৰি অধ্যয়ন কৰি আমালোকে ইজিলি এটা জীৱটো কোন শ্ৰেণীত পৰিছে ঠিক আছে কোন টেক্সাত পৰিছে সেইবোৰ আমালোকে ক'ব পাৰোঁ নেক্সট তিনি নম্বৰ যিটো কেৰেক্টাৰিষ্টিক্স আছে মডাৰ্ণ টেক্সনমিক ষ্টাডিজৰ ডেভেলপমেণ্টেল প্ৰচেছ তো ডেভেলপমেণ্টেল প্ৰচেছ মানে কি এটা জীৱ সৰুৰ পৰা ডাঙৰ কেনেকৈ হয় ঠিক আছে কি পেটাৰ্ণত এটা জীৱ সৰুৰ পৰা ডাঙৰ হয় এইটোকে কোৱা হয় ডেভেলপমেণ্টেল প্ৰচেছ কি প্ৰচেছত হয় তো এইটো জেনেৰেলি আমালোকে দুটা পাওঁ এটা ডাইৰেক্ট ডেভেলপমেণ্ট আৰু এটা ইনডাইৰেক্ট ডেভেলপমেণ্ট ডাইৰেক্ট ডেভেলপমেণ্ট ইন কেছ অফ মানুহ বা স্তন্যপায়ী প্ৰাণী যিমানবোৰ আছে সেইবোৰৰ ক্ষেত্ৰত ডাইৰেক্ট ডেভেলপমেণ্ট হয় ডাইৰেক্ট ডেভেলপমেণ্টটো কি এটা জীৱ জন্ম হোৱাৰ পিছত ডাইৰেক্টলি চেম ষ্ট্ৰাকচাৰতে ডাঙৰ হৈ যায় ঠিক আছে চেঞ্জ নহয় ষ্ট্ৰাকচাৰটো কমপ্লিটলি চেঞ্জ নহয় ট্ৰান্সফৰ্ম নহয় ডাইৰেক্টলি যেনেকুৱা আছে ঠিক তেনেকুৱাই থাকিব এডাল্ট হৈও যেনেকুৱা মানুহ দুটা হাত দুটা ভৰি ঠিক আছে দুটা চকু
সৰুতে যিমানবোৰ যিবোৰ কেৰেক্টাৰিষ্টিক্স আমালোকে অবজাৰ্ভ কৰিব পাৰোঁ, ডাঙৰ হৈও চেম একে কেৰেক্টাৰিষ্টিক্স থাকে, বাট গ্ৰ'থটো হয় তাতে। এইটো কোৱা হয় ডাইৰেক্ট ডেভেলপমেণ্ট, ডাইৰেক্ট। আৰু এটা আছে ইনডাইৰেক্ট ডেভেলপমেণ্ট। তো ইনডাইৰেক্ট ডেভেলপমেণ্ট কোনবোৰ হয়? কিছুমান ফিছ, এম্ফিবিয়েন্স, ঠিক আছে, উভচৰ প্ৰাণী, তাৰপিছত মাছ, এইবোৰ ক্ষেত্ৰত ইনডাইৰেক্ট ডেভেলপমেণ্ট আমালোকে দেখিবলৈ পাওঁ। ইনচেক্ট, তাৰমানে পোক পতংগবোৰ, সেইবোৰৰ ক্ষেত্ৰত কি হয়? তাতে চোৱা, তাতে লাৰ্ভেল ষ্টেজ থাকে। এটা জীৱ যেতিয়া জন্ম হয় তেতিয়া এটা ষ্টেজত থাকে, যাক কি কোৱা হয় লাৰ্ভেল ষ্টেজ। পলুবোৰ তোমালোকে নিশ্চয় চাইছা, পলু, পাট পলু যেনেকুৱা আছে। তো সেইবোৰ যেতিয়া ডাঙৰ হয়, ডাঙৰ হৈ কি হৈ যায়, ষ্ট্ৰাকচাৰটো বা গঠনটো কমপ্লিটলি কি হৈ যায়, চেঞ্জ হৈ যায়। ঠিক আছে, চেঞ্জ হৈ কি হয়, বাটাৰফ্লাই হয়, বিভিন্ন ধৰণৰ গঠনৰ আল্টিমেটলি কি হয়, ফৰ্ম কৰে। তাৰমানে ইনডাইৰেক্ট ডেভেলপমেণ্টত যেতিয়া এটা জীৱ জন্ম হয় তেতিয়া গঠনটো একেবাৰে বেলেগ হয়, আৰু সেই জীৱটো যদি এডাল্ট হয়, এডাল্টৰ যিটো গঠন আছে সেইটো একেবাৰে বেলেগ হয়, যিটো ফাৰ্ষ্ট ষ্টেজৰ যিটো গঠন ইয়াৰ লগত একেবাৰে নিমিলে। ঠিক আছে, জন্ম হোৱাৰ পিছত যিটো গঠন আছে তাৰ লগত একেবাৰে নিমিলে এডাল্টৰ গঠনটো। এইটোকে কোৱা হয় ইনডাইৰেক্ট ডেভেলপমেণ্ট। তো এইটো হৈছে ডেভেলপমেণ্টেল প্ৰচেছ। আৰু এটা আছে ইক'লজিকেল ইনফৰমেশ্যন, চাৰি নম্বৰ যিটো আছে ইক'লজিকেল ইনফৰমেশ্যন। তো এইটো কি ইক'লজিকেল ইনফৰমেশ্যনটো? কি ইক'লজিকেল ইনফৰমেশ্যন মানে হৈছে কোনটো জীৱ ক'ত বসবাস কৰে। ঠিক আছে, কিছুমান জীৱ আমালোকে পাওঁ পানীত পাওঁ, কিছুমান জীৱ মাটিত পাওঁ, কিছুমান জীৱ ক'ত পাওঁ আমালোকে গছ গছনিত পাওঁ। তো হেবিটেট যিটো আছে, ঠিক আছে, স্থান, বাসস্থান, এইটো বেলেগ বেলেগ হয় বেলেগ বেলেগ জীৱৰ কাৰণে। যিবোৰ জীৱ মাটিত থাকে সেইবোৰ কি কোৱা হয়, স্থলচৰ প্ৰাণী, ঠিক আছে, মাটিত পোৱা যায়। তাৰপিছত যিবোৰ জীৱ পানীত পোৱা যায় একুৱেটিক এনিমেলছ বুলি ক'ব পাৰোঁ আমালোকে, জলচৰ প্ৰাণী, ঠিক আছে। তো সেইবোৰ কি, কোনটো জীৱ ক'ত বসবাস কৰে ইয়াৰ ওপৰত ভিত্তি কৰি আমালোকে ইক'লজিকেল ইনফৰমেশ্যনটো পাব পাৰোঁ। তো সেই চববোৰৰ ওপৰত ডিপেণ্ড কৰি আমালোকে এটা জীৱক মডাৰ্ণ ৱেত আমালোকে ক্লাছিফাই কৰিব পাৰোঁ বা শ্ৰেণী বিভাজন কৰিব পাৰোঁ। সেইটোৱে হৈছে আজিৰ টপিক। তো আজি তেনেহ'লে আমালোকে কি কি ডিছকাছ কৰিলোঁ, ডাইভাৰ্চিটিৰ কথা ডিছকাছ কৰিলোঁ, জৈৱ বৈচিত্ৰ কি, বায়'ডাইভাৰ্চিটি কি, তাৰপিছত স্পিচিছ বা প্ৰজাতিৰ কথা ডিছকাছ কৰিলোঁ, তাৰপিছত এটা জীৱক আমালোকে কেনেকৈ চাইণ্টিফিক নেম দিব পাৰোঁ, চাইণ্টিফিক নেম দিয়াৰ প্ৰচেছ কি কি আছে, কি কি অৰ্গেনাইজেশ্যন আছে, আন্তৰ্জাতীয় সংস্থা আছে যিবোৰ চাইণ্টিফিক নেম দিয়াত কিছুমান প্ৰিন্সিপাল ছেট কৰি দিছে, ICZN যেনেকুৱা, ICBN, সেইবোৰৰ কথা আমালোকে ডিছকাছ কৰিলোঁ। তাৰপিছত বাইনমিয়েল ছিষ্টেম অফ নমেনক্লেচাৰৰ কথা অলৰেডি ডিছকাছ কৰিলোঁ। এটা এক্সাম্পল দিলোঁ, এক্সাম্পলটো কি, পেন্থেৰা টাইগ্ৰিছৰ এক্সাম্পল দিছোঁ। ঠিক আছে, তোমালোকে হোমৱৰ্ক কৰিবা যদি বেলেগ বেলেগ চাইণ্টিফিক নেমৰ, বেলেগ বেলেগ জীৱৰ, ঠিক আছে, প্ৰাণী হওক উদ্ভিদ হওক, বেলেগ বেলেগ জীৱৰ তোমালোকে চাইণ্টিফিক নেম লিখাৰ তোমালোকে ট্ৰাই কৰিবা। ঠিক আছে, এইটো তোমালোকৰ হোমৱৰ্ক থাকিল। তাৰপিছত আৰু কি কি ষ্টাডি কৰিলোঁ আমালোকে, ক্লাছিফিকেশ্যন কেনেকৈ কৰা হয় সেইটো ষ্টাডি কৰিলোঁ। তাৰপিছত মডাৰ্ণ টেক্সনমিক ষ্টাডিছত ক্লাছিফিকেশ্যন কৰাৰ কাৰণে কি কি বস্তুৰ প্ৰয়োজন হয়, কি কি কেৰেক্টাৰছ বা কি কি বৈশিষ্ট্যৰ প্ৰয়োজন হয়, সেইবোৰ কথা আমালোকে অলৰেডি ডিছকাছ কৰিলোঁ। ঠিক আছে, তো আজিৰ ক্লাছত এইখিনিয়ে। তো নেক্সট ক্লাছত আমালোকে পাৰ্ট যিটো 3 আছে ইয়াৰ, দ্য লিভিং ৱৰ্ল্ড, সেইবোৰ কথা ডিছকাছ কৰিম। তো আজি এইখিনিয়ে, বাই, থেংক ইউ।